হেল্ল' ডিয়াৰ ভিউৱাৰ্ছ, ক্ৰিয়েটাৰ আছাম ইউটিউব চেনেললৈ আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছোঁ। চাওক, আজি কিছুদিন হ'ল মই ভিডিঅ' আপলোড কৰিব পৰা নাই এইটো চেনেলত। চাওক, আজি বহুত দিন পিছত আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ভিডিঅ' লৈ। চাওক, খুবেই গুৰুত্বপূৰ্ণ টপিক এটাৰ ওপৰত আপোনালোকৰ মাজত আলোচনা কৰিবলৈ আহিছোঁ। চাওক, মই এইটো চেনেলত নিত্যও আপোনালোকে ভিডিঅ' নাপায় যদিও এসপ্তাহত মই দুটা বা এটা ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰিম। চ' ভিডিঅ'টো মই এইখিনি কৈ মূল কথাখিনি আগবাঢ়িম। চাওক, আপুনি যদি মোৰ চেনেলত আজি নতুনকৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ এনেকুৱা ধৰণৰ ইউটিউব ক্ৰিয়েটৰ ৰিলেটেড কিছুমান ভিডিঅ' কেনেকৈ আপুনি ইউটিউবত গ্ৰ' কৰিব পাৰিব। চ' এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' পাবৰ কাৰণে আপুনি চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব। মই চিম্পলি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাম আপুনি কেনেকৈ ইউটিউব ভিডিঅ'ত ভিউ আনিব পাৰিব, যথেষ্ট সংখ্যক ভিউজ কেনেকৈ আপুনি পাব, সেই বিষয়ে কিন্তু আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিম। চ' ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ চেষ্টা কৰিব। চ' যিসকলৰ একচুৱেলি নতুন চেনেল হয়, নতুনকৈ ইউটিউবত আহিছে, সেইসকলৰ কেনেকৈ গ্ৰ' কৰিব পাৰি সেয়াই মূল উদ্দেশ্য। চাওক, বহুতেই নতুনকৈ যেতিয়া ইউটিউব খোলে ভিডিঅ' আপলোড কৰিব নাজানে, থাম্বনেইল লগাব নাজানে, এনেকুৱা ধৰণৰ বহুত প্ৰব্লেম হয়। চ' মই আজি দেখুৱাই দিম কেনেকৈ আপোনাৰ চেনেলত গ্ৰ' হ'ব বা কেনেকৈ আপোনাৰ চেনেলত ভিউ যথেষ্ট হ'ব। চাওক, চিম্পলি আপুনি কি কৰিব, আপোনাৰ মোবাইলত থকা যিটো আপোনাৰ ইউটিউব ষ্টুডিঅ', সেই ইউটিউব ষ্টুডিঅ'টো আপুনি অ'পেন কৰি ল'ব। চাওক, মই এনেকৈ অ'পেন কৰি লৈছোঁ। ইয়াত আপুনি চাওক, কণ্টেণ্ট যিটো আছে, কণ্টেণ্ট অপশ্যন, তাত আপুনি চিম্পলি গুচি যাব। আৰু কণ্টেণ্টত যেতিয়া নেকি আপুনি গুচি যাব, মই দেখুৱাই দিম আপোনাৰ যেতিয়া ভিউ বেছি আহিব লগা হ'লে আপোনাৰ ভিডিঅ'টো কেনেকুৱা ধৰণৰ হ'ব লাগিব, কি ইয়াত ফিচাৰ্ছ ভাল হ'ব লাগিব, এইখিনি বস্তু মই আজি দেখাই দিম। চাওক, মই এইটো ভিডিঅ' দেখাই দিছোঁ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যিটো পইচাৰ কিবা আছিলে, কেলেংকাৰীৰ মাজতে যিটো ওলাইছিলে, সেই বিষয়ত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ। চাওক, এইটো চেনেলত এই ভিডিঅ'টোত চাওক, চিম্পলি থাম্বনেইলটো ইয়াত লক্ষ্য কৰক। থাম্বনেইলটো চাওক, একদম স্পষ্ট হৈছে। তাৰপিছত চাওক, চিম্পলি আপুনি স্ক্ৰল ডাউন কৰি মই ভিডিঅ' এনালাইটিক্সত মই গৈছোঁ। এতিয়া মই আপোনাক দেখাই দিম কথাখিনি। আপুনি আপোনাৰ ভিডিঅ'টো যদি ভিউ বেছিকৈ আহিব লগা হয়, কি কণ্ডিশ্যন ইয়াত থাকিব লাগিব। চাওক, এই ভিডিঅ'টো মোৰ এইটো ভিডিঅ'ত চাওক, ইউটিউব ৰিকমেণ্ডেশ্যনত চাওক 1.5K ভিউজ আছে। ইউটিউবে ৰিকমেণ্ড কৰিছে, ইউটিউবে ৰিকমেণ্ড কৰাৰ লগে লগে কিন্তু ভিডিঅ'বিলাক ভিউৱাৰ্ছে চাইছে। চ' ইয়াৰ পৰাই 1500 ভিউজ আহিছে। তাৰপিছত চাওক, ইউটিউব চাৰ্জৰ পৰা 128 ভিউজ আহিছে। চাওক, মই অকণমান বেক হৈ আহিছোঁ, আপোনাক আৰু এটা বেলেগ বস্তু দেখাই দিছোঁ। এতিয়া চাওক, ইয়াত এটা বস্তু থাকে, বহুতে এইটো বস্তু বুজি পোৱাত কিছু অসুবিধা হয়। ইয়াত কৈছে ইমপ্ৰেশ্যনছ ক্লিক থ্ৰু ৰেট। এইটো কম হ'লে ভাল নে বেছি হ'লে ভাল, বহুতৰে কুৱেশ্যন। চিম্পলি চাওক, এইটো চাওক, মোৰ বৰ্তমান আছে 15.8%। চাওক, এইটো আপোনাৰ যদি চেনেলত যিকোনো ভিডিঅ'ত যদি এইটো ক্লিক থ্ৰু ৰেটটো বাঢ়ি গৈ থাকে, আপুনি গম পাব আপোনাৰ ভিউজবিলাক যথেষ্ট আহিব। তাৰমানে এইখিনিয়ে বুজায়, আপোনাৰ ভিডিঅ' এটা যেতিয়া আপুনি আপলোড কৰাৰ পিছত ইউটিউবেতো ভিডিঅ'টো সকলোৰে মাজত কি কৰে, এইটো পাব্লিছ কৰি দিয়ে। আৰু যেতিয়া নেকি এইটো সকলোকে পঠিয়াই দিয়াৰ পিছত ধৰক 100 ভিউৱাৰ্ছক পঠিয়াই দিলে আপোনাৰ ভিডিঅ'টো। যেতিয়া নেকি 100 ভিউৱাৰ্ছক পঠিয়াই দিয়াৰ পিছত যদি আপোনাৰ ধৰি লৈছোঁ মই 10জনে তাত ক্লিক কৰি পেলাই ভিডিঅ'টো অকণমান চাইছে, চ' আপুনি আপোনাৰ সেই ভিডিঅ'টোৰ ক্লিক থ্ৰু ৰেট হ'ব 10%। কাৰণ চাওক, যেতিয়া নেকি 10জনে চাইছে অনলি 100জনৰ ভিতৰত, তো সেইটো ক্লিক থ্ৰু ৰেটটো হ'ল 10%। তেতিয়া এতিয়া নিশ্চয় আপুনি এতিয়া বুজি পাইছে যে আচলতে আপোনাৰ ক্লিক থ্ৰু ৰেটটো বাঢ়িলে ভাল নে কমিলে ভাল। অভিয়াছলি বাঢ়িব লাগিব, বাঢ়িলে আপোনাৰ ভিউ যথেষ্ট বেছি আহিব। এতিয়া ধৰক, ইউটিউবে যদি 100 মানুহক এইটো পঠিয়াইছে, যদি 50জনে ক্লিক কৰে, তো আপোনাৰ ক্লিক থ্ৰু ৰেটটো কিন্তু 50% হৈ যাব। চ' এনেকুৱা ধৰণে আপুনি বস্তুখিনি বুজি পালে। এতিয়া কথা হ'ল, ক্লিক থ্ৰু ৰেটটো কেনেকৈ বঢ়াব পাৰি। চাওক, ক্লিক থ্ৰু ৰেটটো কেনেকৈ বঢ়াব পাৰি সেই বিষয়ে মই অহা এটা ভিডিঅ' এইটো সপ্তাহতে আপলোড কৰিম। সেই ভিডিঅ'টোৰ জৰিয়তে মই বুজাই দিম। চ' আপুনি যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এতিয়া অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব। যিসকলে নতুন চেনেল অনাৰ হয়, নতুনকৈ যিসকলে ইউটিউবত আহিছে ইউটিউব কৰিম বুলি, চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মই এইটো চেনেলত নিত্য নতুন এনেকুৱা ধৰণৰ ইউটিউব ক্ৰিয়েটৰ টিপছ লৈ আহিম। চ' আপোনালোকে চাব পাৰিব আৰু আশা কৰোঁ আপোনালোকৰ চেনেলবিলাক গ্ৰ' কৰিব পাৰিব। মোৰ একচুৱেলি এইটো মেইন চেনেল নহয়, মোৰ চেনেল একচুৱেলি আপোনাক যিটো ভিডিঅ' দেখাই আছোঁ, এইটো হ'ল মোৰ চেনেল। মই ইয়াত ভিডিঅ' ৰেগুলাৰ আপলোড কৰোঁ। আৰু এইটো যিটো মোৰ চেনেল ক্ৰিয়েটাৰ আছাম, ইয়াত মই বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই। দুটা চেনেলত ভিডিঅ' দিবলৈ হ'লে অকণমান টাইমৰ
বেছিকৈ প্ৰয়োজন হয় চ' কেতিয়াবা মোৰ অকণমান অসুবিধা হয় কিন্তু এতিয়া ভাবিছোঁ মই এইটো চেনেলত সপ্তাহত এটা বা দুটা ভিডিঅ' আপলোড কৰিম চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'বিলাক পোৱাৰ কাৰণে চ' যিয়ে নহওক আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় ল'ব বিচাৰিছোঁ আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে পুনৰ লগ পাম ক্ৰিয়েটাৰ আছামৰ নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপুনি ভালে থাকক সুস্থ থাকক তাৰেই কামনা কৰিছোঁ সদশেষত আপোনাক বহুত বহুত ধন্যবাদ আকৌ এবাৰ জ্ঞাপন কৰি পেলাই আজিৰ ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ জয় অসম বাই বাই